আজি আপোনালোকৰ কাৰণে ট্ৰাভেলাৰ লৈ আহিছো। ট্ৰাভেলাৰখন সেলত আছে নেহা কাৰ বজাৰত। 3 লাখ মান দিলে ওলাই যাব লাগে, 2.5 লাখ মান দিলে ওলাই যাব, 2.5 লাখ মান দিলে ওলাই যাব। নেক্সট আৰু চাওক কিমান কমাৰ্চিয়েল গাড়ী আছে, যত পাব বুলেৰো পিকআপ, লগতে অশোক লাইনৰ গাড়ী, লগতে পাব আপোনালোকে টাটা এসি গোল্ড। তো কিমান মেজিক আছে, ছখন ছখন মেজিক একেলগে আছে, মাননীয় মেজিক। স্টাৰ্টিং কৰিম প্ৰথমখনৰ পৰা, প্ৰথমখনৰ ডিটেইলছ। তো কি খবৰ সবৰে, মই কতো ফুৰিব যোৱা নাই। আপোনালোকে মই বাছত থকা দেখি ভাবিব যে ক'ৰবাত ফুৰিব গৈছোঁ, মই কতো ফুৰিব যোৱা নাই। মই যোনখন গাড়ী আছোঁ সেইখন গাড়ী চেলৰ কাৰণে আছে। য়েছ, বহুতৰ ডিমাণ্ড থাকে যে ট্ৰাভেলাৰ লাগে, ট্ৰাভেলাৰ লাগে। আজি আপোনালোকৰ কাৰণে ট্ৰাভেলাৰ লৈ আহিছোঁ। ট্ৰাভেলাৰখন চেলত আছে নেহা কাৰ বজাৰত। ৰেট কিমান গোটেইখিনি ডিটেইলছ আপোনালোকক দিম। ভিডিঅ' সম্পূৰ্ণ চাব, ইয়াৰ পৰা যদি গাড়ী পাৰ্চেছ কৰে চাব, টেষ্ট ড্ৰাইভ কৰিব, আফটাৰ ইয়াৰ ছেটিছফেকশ্যন তাৰপিছত আগবাঢ়িব। আৰু পুৰণা ভিডিঅ' আই বটনত চাব। তো বলক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ', য'ত আপোনালোকক দেখুৱাম অকল কমাৰ্চিয়েল গাড়ী আৰু গোটেইখিনি গাড়ী ডিটেইলছ আপোনালোকক দিম। আমাৰ লগত কংগনা আছে নেহা কাৰ বজাৰৰ পৰা, তেওঁ আমাক আগতে এড্ৰেছ দিব, ক'ত আহিব আপোনালোকে কমাৰ্চিয়েল গাড়ীৰ কাৰণে, কোন জেগাত আহিব। নেহা কাৰ বজাৰ, এডিপি ৰোড, খ্ৰীষ্টানপতি, নগাঁও, আসাম। অ'কে, কমাৰ্চিয়েল গাড়ীত ফাইনেন্স হয় নে হয় নে নহয়? হৈ যায় ন? আৰু নাম ট্ৰেন্সফাৰ ডকুমেণ্টেশ্যন ইয়াৰ পৰা কৰাই দিবা, সব কৰাই দিম। অ'কে, তো দেৰি নকৰাকৈ এই ট্ৰাকখনৰ ডিটেইলছ দিব। এওঁ কংগনাই ডিটেইলছ একবাৰ লৈ লৈছোঁ। এখন আল্ট্ৰা 37 হয়, 2021ৰ মডেল। ইয়াৰ ৰানিংটো হৈছে 73,000, আস্কিং প্ৰাইচটো হৈছে 10,85,000। 10,85,000, ইণ্টেৰিয়ৰ একবাৰ চাওক। 10,85,000ত কিমান ডাঙৰ গাড়ী পাব, এয়া চাওক, মই বহি দেখুৱাই দিছোঁ, চাই লওক কিমান ডাঙৰ গাড়ী পাই যাব। 10,85,000, আৰু 3-4 লাখ টকা ডাউন পে'মেণ্টত ওলাব ছেকেণ্ড গাড়ী। যদি ভাল আপোনালোকে 3-4 লাখ টকা দি এখন গাড়ী লৈ যাব পাৰে, এইখন আল্ট্ৰা লৈ যাব পাৰে টাটাৰ। নেক্সট আপোনালোকক এইখন গাড়ীৰ ডিটেইলছ নিদিওঁ, দিম এতিয়া মেজিকৰ ডিটেইলছ, তাৰপিছত এইখন গাড়ীও দেখুৱাম। ভিডিঅ' চাই থাকক আৰু চাওক একবাৰ লাইনত চাওক কিমান মেজিক আছে, ছখন ছখন মেজিক একেলগে আছে, মাননীয় মেজিক। ষ্টাৰ্টিং কৰিম প্ৰথমখনৰ পৰা, প্ৰথমখনৰ ডিটেইলছ ল'ম, 09B C খনৰ ডিটেইলছ। মেজিক এক্সপ্ৰেছ 2021ৰ মডেল হয় এখন। হা, ইয়াৰ আস্কিং প্ৰাইচটো হৈছে 420, 4,20,000 টকা হয়। অ'কে, 4,20,000ত এখন গাড়ী পাই যাব, আৰু একবাৰ কোৱালিটি চাব পাৰে। ছেকেণ্ড হেণ্ড কমাৰ্চিয়েল গাড়ীটো মই কিন্তু দেখাত ভাল দেখা পাই আছোঁ, বাকী আপোনালোকে আহি চালে গম পাব। ফাইনেন্স কৰালে 1.5-2 লাখ টকা দিলে ওলাই যাব। নেক্সট আৰু এখন আছে, এখন মেজিক এক্সপ্ৰেছ 2023 মডেল হয়, ডিজেল ভাৰ্চন। হা, আস্কিং প্ৰাইচটো হৈছে 435, ইনক্লুডিং পেপাৰ 435 পাই যাব। অ'কে, আৰু কমিব নে নাই প্ৰাইচ? কমিব, হ'ব। অ'কে, কমি যাব, আপোনালোকে প্ৰাইজৰ কাৰণে নেগ'চিয়েট কৰিব পাৰে, কংগনাক কল কৰিব পাৰে, কংগনাৰ নম্বৰ দিয়া আছে। নেক্সট আছে আৰু এখন মেজিক, মেজিক এক্সপ্ৰেছ এখন 2022 মডেল হয়, আস্কিং প্ৰাইচটো হৈছে 420, 4,20,000 এখনৰ আস্কিং হয়। কোন চনৰ? 2022ৰ হয়, 22ৰ ন? নেক্সট এখন মেজিক আছে য়েল্লো কালাৰত, মেজিক এক্সপ্ৰেছ, এখনৰ ডিটেইলছ। মেজিক এক্সপ্ৰেছ 2019ৰ মডেল হয়, আস্কিং প্ৰাইচটো হৈছে 395, নিগজিবল হৈ যাব, 395 হয়। অ'কে, 2019ৰ মেজিকৰ ইণ্টেৰিয়ৰ একবাৰ চাওক কি কণ্ডিশ্যনত আছে। ফাইনেন্স কৰালে এখনো 1.5-2 লাখ টকা দিলে ওলাই যাব। নেক্সট আৰু এখন য়েল্লো কালাৰত মেজিক আছে, সেইখনৰ ডিটেইলছ। এখন 2019ৰ হয়, এখনো 19ৰ। ৰানিং কিমান এখনত? 62,000। অ'কে, আৰু আস্কিং কিমান? আস্কিং প্ৰাইচটো হৈছে 415, 415, 4,15,000 হয়। কোন ইয়াৰৰ কলা? 2019ৰ। অ'কে, 19ৰ মেজিক এখন চোৱাৰ পিছত আৰু এখন মেজিক আছে, এইখন চাওক, এখনো 19ৰ হয়। হা, ইয়াৰ ৰানিংটো হৈছে 47,000। হা, আস্কিং প্ৰাইচটো হৈছে 410, 4,10,000। অ'কে, আৰু নেগ'চিয়েবল ন? তো এতিয়া বলক দ্য মষ্ট ডিমাণ্ডিং ছেকেণ্ড হেণ্ড মাৰ্কেটৰ এখন ট্ৰেভেলাৰ, সেইখনৰ ডিটেইলছ আপোনালোকক দিম। নেক্সট ফ'ৰ্চ ট্ৰেভেলাৰ, ট্ৰেভেলাৰখনৰ ডিটেইলছ একবাৰ দিব কংগনা। ট্ৰেভেলাৰ 2019ৰ হয়, ইয়াৰ আস্কিং প্ৰাইচটো হৈছে 13,50,000। 26-ছিটাৰ নে? হয়, 26-ছিটাৰ। অ'কে, ৰানিং কিমান মান হৈছে? ৰানিং 72,000, 72,000 হয়। আৰু ফাইনেন্স হ'ব নে নাই ট্ৰেভেলাৰখন? হৈ যাব। অ'কে, ফাইনেন্স কৰালে কিমান দিব লাগিব? ভাল প্ৰফাইল ল'লে, ভাল প্ৰফাইলত আপোনাৰ 30% দিলে ওলাই যাব, 5 লাখ হৈ যাব। যদি আপোনালোকৰ প্ৰফাইল ভাল আছে, মাত্ৰ 5 লাখ লৈ আহি এখন লৈ যাব পাৰিব ফাইনেন্সত, 26-ছিটাৰ ট্ৰাভেলাৰ। নেক্সট আৰু চাওক কিমান কমাৰ্চিয়েল গাড়ী আছে, য'ত পাব বুলেৰো পিকআপ, লগতে অশোক লাইনৰ গাড়ী, লগতে পাব আপোনালোকে টাটা এসি গোল্ড। তো ষ্টাৰ্টিং কৰিব কংগনাই ক'ৰ পৰা, ইয়াৰ পৰা হয়, এইখনৰ ডিটেইলছ। এখন হৈছে ইয়োদ্ধা 2021ৰ মডেল হয়, ইয়াৰ ৰানিংটো হৈছে 44,000, আস্কিং প্ৰাইচটো হৈছে 750, নিগজিবল হৈ যাব। কোন চনৰ? 2021ৰ, ন? 2021ৰ। অ'কে, 2021ৰ গাড়ী এখন, নেগ'চিয়েবল হৈ যাব প্ৰাইচ। নেক্সট আছে বুলেৰো পিকআপ, বুলেৰো পিকআপ FB 1.70, বুলেৰো পিকআপ 1.70 এক্সট্ৰা লং,
বলেৰো পিকআপ এক্সট্ৰা লং হয় 2020 মডেল আস্কিং প্ৰাইছটো হৈছে 750 কিলোমিটাৰ হৈছে 76000 3 লাখ মান দিলে উলাই যাব লাগে 8 লাখ মান দিলে উলাই যাব 8 লাখ মান দিলে উলাই যাব কেনেকে উলাই যাব কন্টাক্ট কৰিব বাকি ডিটেলস দি দিব নেক্সট আছে আৰু এখন পিকআপ এখন জাস্ট আহি পাইছে বাকি ডিটেলস গানে কন্টাক্ট কৰিলে পাই যাব ওকে জাস্ট গৰম গৰম গাড়ী আহি পাইছে নেক্সট একদম আনকমন গাড়ী মই তো সাগে ফার্স্ট টাইম দেখো আছো নেক্সট এখন লেলেনৰ গাড়ী আছে অশোক লেলেন এখনৰ ডিটেলস একবাৰ লম কংগনাৰ পৰা এখনৰ ডিটেলস এখন অশোক লেলেন 2017 ৰ মডেল হয় আস্কিং প্ৰাইছটো হৈছে 430 নেগোশিয়েবল হৈ যাব 430000 নেগোশিয়েবল হৈ যাব ফাইনান্স কৰলে 1.5 পৰা 2 হৈ যাব এখনৰ ডিটেলস লম এখনৰ ডিটেলস এখন এসি গল 2022 ৰ মডেল কিলোমিটাৰটো হৈছে 26000 আস্কিং প্ৰাইছ হৈছে 385 ওকে 385 ন নেক্সট আৰু এখন এসি গোল্ড আছে এখন 2021 ৰ হয় আস্কিং প্ৰাইছটো হৈছে 350 রানিং টু হইছে 23000 23000 ন ওকে এতিয়া যদি নেক্সট এটু সাইডে আহু মহিন্দ্রার এখন গাড়ি আছে এখন ডিটেলস 2020 এর মডেল হয় হ্যাঁ আস্কিং প্রাইস টু হইছে 265 হ্যাঁ রানিং টু হইছে 28000 ফাইনান্স হবে না এখন হয়ে যাব 2020 হ্যাঁ 20 এর মডেল হয় ওকে 20 সনের ওকে আর কিমান দিব লাগিব ফাইনান্স করলে এখন 30% উলাই যাব কমত উলাই যাব যদি প্রোফাইল ভাল হয় কমত উলাই যাব নেক্সট এখন কন্টেনার বডি এসি গোল্ড আছে 2014 এর হয় ডিজেল ভার্সন এখন জাস্ট আহি পাইছে হে বাকি ডিটেলস কানে কন্টাক্ট করিলে কম পাবো নেক্সট যখন মালটনা এপে আছে এই কেখনৰ ডিটেলস একবার লৈ লম এখন 2022 মডেল হয় BS6 ত হয় ইয়ার আস্কিং প্রাইসটো হৈছে 245 245000 হয় তাতে নেগোশিয়েবল হবই ওকে আর ফাইনান্স হৈ যাব হৈ যাব আৰু এখন আছে কেখনৰ ডিটেলস এখন 2023 হয় আস্কিং প্রাইসটো হৈছে 235 রানিংটো হৈছে 2000 রানিং টু হইছে 2000 অনলি 2000 কিলোমিটার ন তো 2000 কিলোমিটার রানিং হইছে এখন আর ফাইনান্স হই যাও ফাইনান্স যদি করাবো বিচারে তো এই আসলে কমার্শিয়াল গাড়ি ভিডিও নেহা কারবাজার পরা নতুন একটা ভিডিও খুনকাল লগ পাইছো তেতিয়া লাগে সাই থাকিবার এই ভিডিও সর্বে ধন্যবাদ।